নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনাক নতুন এটা ভিডিঅ' লৈ চ' বন্ধুসকল অসমত আকৌ এটা অল্ড এজ পেঞ্চন যোজনা আৰম্ভ হৈ গৈছে ছ' বন্ধুসকল আপোনালোকেও যদি বুঢ়া পেঞ্চনৰ বাবে আবেদন কৰিব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো চাই আপুনি কেনেকৈ আবেদন কৰিব লাগে এই সম্পূৰ্ণ প্ৰচেছটো এইটো ভিডিঅ'ত দেখুওৱা হৈছে এই ভিডিঅ'টো চাই আপুনিও এপ্লাই কৰিব পাৰিব আপোনাৰ ঘৰত বহি চ' বন্ধুসকল এই যোজনাটো এপ্লাই কৰিলে আপুনি মাহত এক হাজাৰকৈ টকা পাব আৰু আপুনি নিজৰ ঘৰত বহি কেনেকৈ আপোনাৰ স্মাৰ্টফোনৰ জৰিয়তে আপুনি এপ্লাই কৰিব এই ভিডিঅ'টোত লাইভ প্ৰুফ দেখুৱাই দিম চ' বন্ধুসকল ভিডিঅ'টো অলপমান স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব আৰু ইয়াৰ আগতে এটা সৰু এটা ৰিকুৱেষ্ট থাকিব যদি আমাৰ চেনেলত নতুন আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত বেল একাউণ্টটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আপল'ড দিয়াৰ লগে লগে আপোনাৰ তাত ন'টিফিকেশ্যন বিল গুচি যায় চব বন্ধু অকল ইমান দেৰি নকৰি আহক ষ্টাৰ্ট কৰোঁ মূল ভিডিঅ'টো চ' বন্ধুসকল ইয়াৰ বাবে আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু তাৰপিছত গুগলত চাৰ্চ কৰি দিব ইউ এম এন জি উমাং আপুনি এইখিনি টাইপ কৰি চাৰ্চ কৰি দিব ঠিক আছে ছাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ওপৰত পেজ আহিব এই পেজটো আপুনি অ'পেন কৰি দিব আৰু আপোনালোকৰ সুবিধাৰ বাবে মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ তাতে ক্লিক কৰিও আপুনি এই ৱেবচাইটত আহিব পাৰিব ছ' ডেৰ বেৰ্ছ এই ৱেবছাইটত অহাৰ পিছত আপুনি এই ব্ৰাউজাৰখন ডেস্কটপ ছাইট কৰি ল'ব লাগিব ঠিক আছে ইয়াৰ বাবে আপুনি ৰাইট চাইডত থ্ৰীডত নিশ্চয় দেখিবলৈ পাইছে তাৰপিছত তলৰ ফালে স্কেল কৰি আপুনি ইয়াতে ডেস্কটপ ছাইড কৰি ল'ব ডেস্কটপ সাইড করে পিছত এটা লেফট সাইডত থ্রি লাইন নিশ্চয় এতে ক্লিক করে দিব আর তলত নিশ্চয় লগ ইন এন্ড রেজেস্টার আপুনি এতে ক্লিক করে দিব লগ ইন এন্ড রেজেস্টারত ক্লিক করে লগে আপনি তলের ফলে অলপ স্কেল কৰিব যদি আপনার আইডিয়া আছে আগৰ পৰাই তেনহলে বহাই দিব আর যদি নাই তেনহলে আপুনি আপনি এই ক্রিয়েট একাউন্টত ক্লিক করে দিব ক্রিয়েট একাউন্টত ক্লিক করে লগে এতে আপনার মোবাইল নম্বর এটা হব মোবাইল নম্বৰটো বহোৱাৰ পিছত গেট অ' টি পিত ক্লিক কৰি দিব অ' টি পি এখন আহি যাব অ' টি পিটো বহাই আপুনি কেপচা ফিল কৰি দিব কেপচা ফিল কৰি আপুনি আই এগ্ৰি টিক মাৰ্ক কৰি আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এটা পিনক'ড বনোৱা হয় এম ক'ড আপুনি যিকোনো চাৰিটা সংখ্যাৰে আপুনি এটা এম ক'ড বহাই ল'ব যাতে আপোনাৰ মনত থাকে ঠিক আছে মই ৰেজিষ্টাৰৰ আইডি আছে সেইকাৰণে মই আপোনাক দেখুৱাই দিয়া নাই আপুনি বনাই ল'ব বেছি টান বস্তু নহয় এইটো ঠিক আছে এটা আহি আহি গৈছে চাক ইণ্টাৰ মোবাইল নম্বৰ আৰু ইণ্টাৰ এম পিন আপুনি এটা এম পিন বঢ়াই ল'ব এম পিন বহাই আপুনি লগ ইনত ক্লিক কৰি দিব ঠিক আছে ইয়াৰ পিছত আপুনি লগ ইনত কৰাৰ পিছত এলও ক্লিক কৰি দিব তাৰপিছত কেনচেল কৰি দিব ইয়াৰ পিছত আপোনাৰ প্ৰফাইলটো অ'পেন হৈ যাব এইদৰে খোল খাব পেজটো চাক এটা দিয়া আছে মাই প্ৰফাইল আৰু বহুকেইটা বস্তু দিয়া আছে ইয়াৰ কাৰণে আপুনি কি কৰিব এটা নিশ্চয় চাৰ্চ বটন দেখিবলৈ পাইছে এই চাৰ্চ বটনত আপুনি চাৰ্চ কৰি দিব লাগিব এন এছ এ পি বাছ এইখিনি টাইপ কৰি আপুনি চাৰ্চ কৰি দিব লাগিব চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহি যাব চাক নেশ্যনেল চ'চিয়েল এচিছটেণ্ট প্ৰগ্ৰামছ আৰু ইয়াতে তলত নিশ্চয় এপ্লাই অনলাইন বুলি দেখিবলৈ পাইছে এন এছ এ পি এপ্লাই অনলাইন ইয়াতে আপুনি ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ আহি যাব আৰু এইটো আপোনাৰ ফিল কৰিব লাগিব ইয়াতে পোনপ্ৰথমে দিয়া আছে স্কেম নেম আপুনি স্কেম নেমটো চাওক ইয়াতে দিয়া আছে আই এন চৰি আই জি এন ডি পি এছ ঠিক আছে আপুনি দুই নম্বৰ যিটো আছে সেইটো চিলেক্ট কৰি ল'ব আই জি এন অ' এ পি এছ এই দ্বিতীয় নম্বৰটো আপুনি চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি এটা দিয়া আছে ষ্টেট আপোনাৰ ষ্টেট কোনটো হয় ষ্টেটটো আপুনি চিলেক্ট কৰি ল'ব মানে অসম আছাম ইয়াৰ পিছত অলপ ল'ডিং হ'ব ল'ডিং হোৱাৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লোৱাৰ পিছত এৰিয়াটো চিলেক্ট কৰি ল'ব এৰিয়া মানে ৰুলাৰ নে আৰবান আপুনি গাঁৱত থাকে নে টাউনত থাকে আপুনি ৰুলাৰ দি দিব ইয়াৰ পিছত আপোনাৰ চাব ডিষ্ট্ৰিক্ট কোনটো হয় আপুনি চাব ডিষ্ট্ৰিকটো চিলেক্ট কৰি ল'ব তাৰপিছত গ্ৰামীণ পঞ্চায়তটো কি হয় আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি ল'ব তাৰপিছত ভিলেজটো চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আছে হেবিটেশ্যন আপোনাৰ হেবিটেশ্যনটো চিলেক্ট কৰি ল'ব তাৰপিছত নেমটো দি দিব আপোনাৰ নাম যিটো হয় সেইটো দি দিব তাৰপিছত হাজবেণ্ড নেম বা ফাদাৰ নেম আপুনি গাৰ্জেন নেম এটা দি দিব তাৰপিছত জেণ্ডাৰটো চিলেক্ট কৰি ল'ব ফিল ফিমেল নে মেল তারপর আছে ডেট অফ বার্থ আপনি ডেট অফ বার্থ সিলেক্ট কৰি লব ডেট অফ বার্থ যেটা হয় আপনি সিলেক্ট কৰাৰ পিছত এতে দেওয়া আছে এইজ আপোনাৰ ডেট অফ বার্থ সিলেক্ট কৰি লব যে ডেট অফ বার্থ হয় আপোনাৰ শুদ্ধ দিব লাগিব কিন্তু ঠিক আছে ডেট অফ বার্থ সিলেক্ট কৰাৰ পিছত এতে দেয়া আছে এজ এইজটা গেছে স্যাক সেভেন্টি সেভেন ইয়ার তারপর কাস্ট কাষ্টটো আপুনি চিলেক্ট কৰি ল'ব আপোনাৰ কি কাষ্ট হয় জেনেৰেল নে কিবা কি আপুনি চিলেক্ট কৰি ল'ব ঠিক আছে ইয়াৰ পিছত আহি গৈছে এড্ৰেছ আপোনাৰ এড্ৰেছটো বহাই দিব তাৰপিছত পিনক'ডটো বহাই দিব বহাৰ পিছত আপুনি নেক্সট বটনত ক্লিক কৰি দিব লাগিব নেক্সট বটনত ক্লিক কৰি দিয়াৰ লগে লগে এটাই আহি গৈছে চাক বেনিফিচিয়াৰী নাম্বাৰ আপোনাৰ বেনিফিচিয়াৰী নাম্বাৰটো দিব লাগিব তাৰপিছত মোবাইল নম্বৰটো দিব লাগিব তাৰপিছত পেমেন্ট মোড আপনার একটা পেমেন্ট লাগিব এই মোডটা আপনি এটা সিলেক্ট লব পার ব্যাংক অকাউন্ট ক্যাশ বা যার যদি ফোনপে গুগল পে আছে তারপর আপনি এই সিলেক্ট তারপি নেক্সট বটনত ক্লিক করে আপনার সন্মুখত এন্টারফেস আহি যাব এটা দিয়া আছে ডু ইউ ন ব্যাংক আই এফ সি ব্রাঞ্চ ইয়েস আপনি ইয়েস দি দিব তারপিছি আপনি বেঙ্কর যে কেনেকৈ পে'মেণ্ট দিব খোজে সেইটো আপুনি এটাই টিকমাৰ্ক কৰি আপুনি চিলেক্ট বেংক ক্লিক কৰি দিব চিলেক্ট বেংকত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি আকৌ নেক্সট বটনত ক্লিক কৰি দিব লাগিব নেক্সট বটনত ক্লিক কৰি দিয়াৰ লগে লগে এটা সেই গৈছে চাক নেম এজ পাৰ আধাৰ আপোনাৰ আধাৰ কাৰ্ডত যিটো নাম আছে সেই নামটো বহাব লাগিব আৰু আধাৰ নম্বৰটো এটা বহুৱাব লাগিব ঠিক আছে আধাৰ নম্বৰটো বহোৱাৰ পিছত এটা আপলোড ফটো যাৰ বাবে আপুনি এই ফৰ্মখন ফিল আপ কৰি আছে তাৰ আধাৰ কাৰ্ডটো মানে ইয়াতে যাৰ আধাৰ নম্বৰটো দিব সেই ব্যক্তিজনৰ আধাৰ কাৰ্ডটো ইয়াতে আপোনাৰ আপলোড কৰি দিব লাগিব ঠিক আছে আৰু ইয়াতে দিয়া আছে তলত মেক্সিমাম পঞ্চাছ কে বি হ'ব লাগিব ইয়াত বেছি হ'লে কিন্তু আপলোড নহয় ঠিক আছে চ' পঞ্চাছ কে বি ৰ কমতকৈ আপুনি এই আধাৰ কাৰ্ডটো আপলোড কৰি আপুনি ছাবমিট বটনত ক্লিক কৰি দিব লাগিব শ্ববন্ধুসকল ছাবমিট বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এটা এপ্লিকেশ্যন নম্বৰ আহিব আৰু সেই এপ্লিকেশ্যন নম্বৰত লিখা থাকিব আপোনাৰ ফৰ্মখন ছাবমিট হৈ গৈছে তাৰপিছত আপুনি বেংকত যোগাযোগ কৰি আপুনি এই হাজাৰ টকাটো মাহত লাভ কৰিব পাৰিব ছ' দিয়াৰ বিচ আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগে এটা লাইক কৰি দিব আৰু যদি চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখি দিব চবন্ধুসকল আজিৰ কাৰণে এইখিনিয়ে থেংক ইউ এণ্ড জয় অসম